পিঠা বনাব পারা নাই বিহুৰ কাপোৰ কিনিব পারা নাই ইতিয়া একেবারে ফ্রি হৈ কেনে সব কাম কৰিব পাৰিম ওয়া অ খাবটো লাগিব পেকট গামুছা বান্ধি বিহু চানা তুলিবলৈ নাই দেই এবাৰ কিন্তু ভাত খাম পুৰা মাছে মঙহে দৈ খাম বাপ ৰে তই বৰ লাইকক বস্তু দেই বাই দা ওয়ে বৰা দেউ বিহুটো আহি পালে মহিলা সকলে বুলে বেলেগে বিহু মাৰিব ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।